উৎসৱক পালন কৰা হয়। গতিকে মোৰ ফালৰ পৰা সকলোলৈ শিশু দিৱসৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু আজি শিশু দিৱসৰ উপলক্ষে মই পণ্ডিত জৱাহৰলাল নেহৰুৰ বিষয়ে চমুকৈ ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাৰ আগত সম্পূৰ্ণকৈ চাই যাওক, আৰু মোৰ যদি ভিডিঅ'টো আপুনি চাই ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। লগতে কাষত থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, পোনপ্ৰথমে সকলোলৈকে শিশু দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ। আজি হ'ল 14 নৱেম্বৰ। আজি দিনটোতে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল। পণ্ডিত জৱাহৰলাল নেহৰুৱে শিশুসকলক খুব মৰম চেনেহ কৰিছিল। তেখেতে বেছিভাগ সময় শিশুসকলৰ লগত কটাইছিল। শিশুসকলৰ প্ৰতি থকা মৰম আৰু যত্নৰ কাৰণে পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিনটো শিশু দিৱস হিচাপে পালন কৰা হয়। পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল 1889 চনৰ 14 নৱেম্বৰ তাৰিখে উত্তৰ প্ৰদেশৰ এলাহাবাদ নগৰৰ আনন্দ ভৱনত। তেখেতৰ দেউতাকৰ নাম আছিল পণ্ডিত মতিলাল নেহৰু আৰু মাকৰ নাম আছিল স্বৰূপ ৰাণী নেহৰু। পণ্ডিত জৱাহৰলাল নেহৰুক আমি সকলোৱে মৰমতে নেহৰু খুৰা বুলি কওঁ। পণ্ডিত জৱাহৰলাল নেহৰুৱে কৈছিল যে শিশুসকল বাগিচাৰ ফুলৰ কলিৰ নিচিনা, গতিকে সিহঁতক বহুত মৰম আৰু যত্ন ল'ব লাগে। তদুপৰি শিশুসকল হ'ল দেশৰ ভৱিষ্যত। পণ্ডিত জৱাহৰলাল নেহৰুক ঘৰুৱা শিক্ষক ফাৰ্ডিনাণ্ড ব্ৰুকছে ঘৰতে বিদ্যা আৰম্ভ কৰিছিল। 1905 চনত 15 বছৰ বয়সত পণ্ডিত জৱাহৰলাল নেহৰুৱে ইংলেণ্ডলৈ গৈ শিক্ষা লাভ কৰে আৰু পিছত ট্ৰিনিটি কলেজৰ পৰা শিক্ষাৰ্থীৰে ট্ৰাইপদ ডিগ্ৰী লৈ উত্তীৰ্ণ হয়। একে সময়তে ইনাৰ টেম্পল কলেজৰ পৰা আইন শিক্ষা লাভ কৰি বেৰিষ্টাৰ হয়। 1912 চনত ভাৰতলৈ ঘূৰি আহি এলাহাবাদ উচ্চ ন্যায়ালয়ত অধিবক্তা হিচাপে কৰ্মজীৱন আৰম্ভ কৰে। 1916 চনত পণ্ডিত জৱাহৰলাল নেহৰুৱে কমলা কৌলৰ সৈতে বিবাহ হয়। ইন্দিৰা গান্ধী পণ্ডিত জৱাহৰলাল নেহৰুৰ একমাত্ৰ জীয়ৰী আছিল। ভাৰতৰ মুক্তিযুদ্ধ আন্দোলনত পণ্ডিত জৱাহৰলাল নেহৰুৱে যোগদান কৰি গান্ধীজীৰ সৈতে পৰিচয় হয়। গান্ধীজী আৰু নেহৰুৰ মিলনক মণিকাঞ্চনৰ যুগ বুলি কোৱা হয়। পণ্ডিত জৱাহৰলাল নেহৰুৱে আন্দোলনত সক্ৰিয় অংশ গ্ৰহণ কৰাৰ বাবে কেইবাবাৰো কাৰাবাস খাটিবলগীয়া হৈছিল। 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰে আৰু স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হয় পণ্ডিত জৱাহৰলাল নেহৰু। কাৰাবাসত থকা সময়ত জীয়ৰী ইন্দিৰালৈ লিখা চিঠিবোৰ একত্ৰ কৰি 1930 চনত পিতাকে জীয়েকলৈ লিখা চিঠি নামৰ গ্ৰন্থখন প্ৰকাশ কৰা হৈছিল। পণ্ডিত জৱাহৰলাল নেহৰুৰ কেইখনমান মূল্যৱান গ্ৰন্থ হ'ল বিশ্ব ইতিহাসৰ জিলিকনি, আত্মজীৱনী, ভাৰত সম্ভেদ আদি। পণ্ডিত জৱাহৰলাল নেহৰুৰ কৰ্ম আৰু জীৱনজোৰা সাধনাৰ বাবে ভাৰত ৰত্ন উপাধিৰে সন্মান জনোৱা হৈছিল। 1964 চনৰ 27 মে'ৰ দিনা 74 বছৰ বয়সত হৃদৰোগত আক্ৰান্ত হৈ পণ্ডিত জৱাহৰলাল নেহৰুৰ পৰলোক ঘটে। যমুনা নদীৰ পাৰত যি ঠাইত তেওঁৰ অন্তিম সৎকাৰ কৰা হৈছিল সেই স্থানক শান্তিবন বুলি জনা যায়। শিশু দিৱসৰ মূল উদ্দেশ্য হ'ল প্ৰতিগৰাকী শিশুক মৰম চেনেহ দিয়াৰ লগতে শিশুৰ শিক্ষা আৰু আন আন অধিকাৰৰ প্ৰতি গুৰুত্ব দিয়া। শেষত মই কওঁ যে শিশু দিৱস উদযাপন তেতিয়াহে সফল হ'ব যেতিয়া শিশু স্বামী নিবাৰণ হোৱাৰ লগতে প্ৰতিগৰাকী শিশুৱে বিনামূলীয়া শিক্ষাৰ অধিকাৰ লাভ কৰিব। ধন্যবাদ।